বন্ধু-বান্ধৱীসকল পুনৰ মোৰ বেলেগ এটা ভিডিঅ'ত স্বাগতম জনাইছোঁ। বন্ধু-বান্ধৱীসকল আজি বেচিকলি মই আৰু মানৱ ছাৰে নেটৱৰ্ক মাৰ্কেটিংটো কিয় বেয়া বুলি কয় তাৰ ওপৰত অকণমান দুটামান কথা ক'ব। চ' বন্ধু-বান্ধৱীসকল আজি যদি ভিডিঅ'টো চাই ভাল পায় তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ নিশ্চয় কৰি দিব। হেল্ল' গাইজ, ৱেলকাম বেক বিকি চেনেল। চ' আজি বিকি চেনেল হোৱাৰ ওপৰত আপোনালোকক অলপ কিবা ক'বলৈ বিচাৰিছোঁ। চ' আজি মেইন টপিকটো হৈছে যে মানুহে আজিকালি কি ভাবিছে যে নেটৱৰ্ক মাৰ্কেটিংটো ফেক। এই ভাৱটো কি কাৰণে আহিছে? চ' আজি তাৰ ওপৰত টপিকটো অলপ ক'ব বিচাৰিছোঁ। চ' আজি টপিকটোৰ মেইন পইণ্টটো গম পালে আপোনালোকে যে নেটৱৰ্ক মাৰ্কেটিং মানুহে ফেক বুলি কিয় কয়। কাৰণ মানুহৰ মাইণ্ডছেটটো বেয়া হৈ গৈ আছে। কাৰণ বহুতো এটা ইণ্ডাষ্ট্ৰি আছে যোনটো নেটৱৰ্ক মাৰ্কেটিং, বাট সিহঁতে কি কৰে, জইনিং ফিজ লয় বা তাত ইনভেষ্ট কৰিবলগীয়া বা চেল কৰিবলগীয়া। চ' মানুহে নেটৱৰ্ক মাৰ্কেটিং এটা বেয়া দৃষ্টিৰে চাই গৈ আছে। আমি এটা নিউ জেনেৰেশ্যন, চ' আমি কি কৰিব লাগিব, নেটৱৰ্ক মাৰ্কেটিংটো আমি ওপৰলৈ উঠাব লাগিব। ঠিক আছে। চ' গৌতমবালি চাই কোম্পানীটো যিমান পাৰে বেষ্ট হাই লেভেলত উঠাব বিচাৰি আছে। এতিয়া ইণ্ডিয়াৰ নম্বৰ 1 কোম্পানী হৈ গ'ল বা গ্ল'বেল ৰেংকত 8 নম্বৰ পজিশ্যন আছে। নেক্সট 2 বছৰত আমি ৱৰ্ল্ডৰ নম্বৰ 1 নেটৱৰ্ক মাৰ্কেটিং কোম্পানী হ'ব পাৰিমেই। চ' গৌতমবালি ছাৰে এইটো কোম্পানীটো ওপৰলৈ বহা কামটো কৰি আছে। চ' আমি যদি নেটৱৰ্ক মাৰ্কেটিংটো এটা নিজৰ ইণ্ডাষ্ট্ৰিটো যদি ওপৰলৈ বহাবলগীয়া হ'ব, তেতিয়াহ'লে আমি কি কৰিব লাগিব, গৌতমবালি ছাৰৰ লগত আমি কাম কৰি যাব লাগিব। তেতিয়াহে আমাৰ এটা ইণ্ডাষ্ট্ৰি এটা লেভেলত থাকিব। ঠিক আছে। চ' আজি নেটৱৰ্ক মাৰ্কেটিংটো মানুহে ফেক বুলি কিয় ভাবিছে? কাৰণ এতিয়া আপোনালোকক ক'লোৱে বহুতো ইণ্ডাষ্ট্ৰিয়ে যোনবিলাক এতিয়া ধৰক যোনটো ক'লো চেল কৰিবলগীয়া হয় বা জইনিং ফিজ লয়, এখানে নেটৱৰ্ক মাৰ্কেটিং এতিয়া তললৈ দবি গৈ আছে। ঠিক আছে। চ' আমি এতিয়া কি কৰিব লাগিব, নেটৱৰ্ক মাৰ্কেটিং ওপৰলৈ উঠাব লাগিব। তাৰ কাৰণে আমি কি কৰিব লাগিব, মানুহৰ মাইণ্ডছেটটো সলনি কৰিব লাগিব। ঠিক আছে। চ' মানুহৰ মাইণ্ডছেটটো সলনি কৰিব যোৱাৰ আগতে আমি বেলেগক বুজাৰ আগতে আমি নিজে ভালকেনে বুজি ল'ব লাগিব, যাতে আমি বেলেগক বুজাওঁতে আমি থটবট খাই যাব নালাগে। কাৰণ বেলেগে বহুতো কুৱেশ্যন সুধিব, যোনে নেটৱৰ্ক মাৰ্কেটিঙত ফেক বুলি বা ধোকা খাই থৈছে, সিহঁতি বহুতো আপোনাক কুৱেশ্যন সুধিব, যাতে আপুনি কুৱেশ্যনকেইটা এনচাৰ দিব পাৰে। চ' আপুনি নিজে কি কৰিব লাগিব, ৰিডিং কৰিব লাগিব, নিজে শিকি ল'ব লাগিব, তেতিয়া আপুনি বেলেগক বুজাব পাৰিব। ঠিক আছে। চ' যেতিয়া আপুনি বেলেগক নেটৱৰ্ক মাৰ্কেটিংটো ভাল বুলি বুজাব, ইয়াত আপোনাৰ যিমান প্ৰফিট আছে, কি ফ্ৰীডম আছে, যি ট্ৰেভেল ফাৰ্ম আছে, যি কাৰ ফাৰ্ম আছে, যেতিয়া আপুনি ইয়াত চ' এভৰিথিং বুজাব, তেতিয়া বেলেগেও তাৰ আপুনি ইণ্টাৰেষ্ট আহিব। ঠিক আছে। ইণ্টাৰেষ্ট অহাৰ কাৰণে আপুনি কি কৰিব লাগিব, নিজৰ ফালে আকৰ্ষণ কৰিব লাগিব। কাৰণ হিন্দীত এষাৰ কথা আছে যে য'ত দিকটা হে বহি বিকটা হে। ঠিক আছে। চ' আমি এইটো কৰিবৰ কাৰণে কি কৰিব লাগিব, আমি কৰিব লাগিব যে নেটৱৰ্ক মাৰ্কেটিংটো ইয়াত ফাইদা কি আছে, ইয়াৰ লছটো একেবাৰেই নাই। চ' আমি লছটো আৰু ফাইদাটো ডিভাইড কৰি দেখুৱাব লাগিব। ঠিক আছে। চ' এতিয়া কথাটো এনেকুৱা হয় যে আমাৰ এতিয়া ইণ্ডিয়া মানুহে এতিয়া নেটৱৰ্ক মাৰ্কেটিংটো বহুত বেয়া বুলি ভাবি আছে, কিন্তু আপুনি বাহিৰ কাণ্ট্ৰিলৈ যাওক না, তাত কি হৈছে, ফৰেইন কাণ্ট্ৰি সেইবিলাক যেনেকৈ আমেৰিকা হওক, লণ্ডন হওক, ছুইজাৰলেণ্ড হওক বা ছিংগাপুৰ হওক, তাত কি কৰি আছে, চবেই নেটৱৰ্ক মাৰ্কেটিং কৰি আছে। আপোনালোকে এটা কথাটো ৰিয়েলাইজ কৰিছে নাই, গোটেই ৱৰ্ল্ডৰ ভিতৰত পপুলেশ্যনৰ ভিতৰত চাইনা 1 নম্বৰত আছে, ছেকেণ্ড আমাৰ ইণ্ডিয়া আছে। ঠিক আছে। চ' আপোনালোকে কেতিয়াবা ভাবিছে চাগে যোনটো দেশত মানুহ বেছি আছে তাত বেছি মানুহ ডেভেলপ হ'ব লাগে বা দেশখন ডেভেলপ হ'ব লাগে, কিন্তু আমাৰ দেশ কি হৈছে, ছেকেণ্ড পপুলেশ্যন থাকি আমেৰিকা হওক, লণ্ডন হওক, জাপান হওক, ছুইজাৰলেণ্ড হওক, ছিংগাপুৰ হওক, তাতকৈ আমি তলত দবি আছোঁ। কি কাৰণে? চ' আমাৰ মাইণ্ডছেটটো বেয়া হৈ আছে। ঠিক আছে। আমাৰ মাইণ্ডছেটত অকল কি কথা, জব, এডুকেশ্যন, এইখিনিৰ ওপৰত বেছি হৈ যায়। জব, এডুকেশ্যন ইজ এ গুড, বাট আপোনালোকে এডুকেশ্যন কৰিলে যেনিবা কৰাৰ পিছত যে আপোনালোকে জব পোৱা কিবা গ্যাৰাণ্টি আছে, কেতিয়াও নাই। আমি সদায় লাইফত দুটা বস্তু থ'ব লাগে। ঠিক আছে আমি জব কৰিম, এডুকেশ্যন কৰি যদি জবটো নাপাওঁ, তেতিয়াহ'লে আমি কিবা এটা কৰি খাব লাগিব। চ' আমি এইটো আগতে ভাবি থ'ব লাগিব যে যদি আমি জবটো নাপাওঁ তেতিয়াহ'লে আমি কি কৰিম। ঠিক আছে। চ' এতিয়া ক'ব গ'লে আমি এতিয়া বেলেগ ডাঙৰ মানুহৰ কথা ক'ব নাযাওঁ, এতিয়া আমি ক'ব গ'লে আমাৰ ষ্টুডেণ্ট লাইফ। ঠিক আছে। ষ্টুডেণ্ট লাইফৰ কাৰণে কি হয়, এতিয়া আমাৰ ওচৰত ফ্ৰীডম নাই না মানি আছে, কাৰণ আমি এতিয়া 18 বছৰলৈকে হৈ গ'ল, তথাপি আমাৰ ওচৰত একো এটা ফ্ৰীডমে নাই, একো বেংক বেলেঞ্চ নাই। আপোনালোকে গম পায় জেচিন বিবাৰ নাম শুনিছে। ঠিক আছে। জেচিন বিবাৰে নিজৰ কেৰিয়াৰ কেতিয়া ষ্টাৰ্ট কৰিছিলে, 7 years। 7 yearsৰ 12 yearsলৈকে সি কাম কৰিলে, তাৰ নিজৰ কেৰিয়াৰ প্ৰতি ধ্যান দিলে। তাৰপিছত কি হ'ল, 12 বছৰ সি ছাকচেছ হৈ গ'ল। এতিয়া জাষ্টিন বিবাৰ আমাৰ বয়স 18 বছৰ, সি এতিয়া কি কৰি আছে, ফৰ্চেনাৰ কাৰত ঘূৰি ফুৰি আছে, দূৰত ফৰেইন কাণ্ট্ৰিত ট্ৰেভেল কৰিব গৈ আছে।
আমি এতিয়ালৈকে কি কৰিছোঁ বেকাৰ জিৰ' হৈ আছোঁ আমি জিৰ' কেলে হৈ আছোঁ আমাৰ মাইণ্ডছেটটো বেয়া হৈ আছে ঠিক আছে আমাৰ অকল মাইণ্ডত কি জব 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 ঠিক আছে তো জবৰ পিছতে দৌৰি কৰিব নালাগে কাৰণ আপোনালোকে গম পায় প্ৰতি এটা বছৰত 1 কৰোৰ মানুহ এডুকেশ্যন হয় ঠিক আছে 1 কৰোৰ মানুহ এডুকেশ্যন হ'লে বোলে 1 কৰোৰ মানুহে জব পাব বেছিকলি নাপায় কাৰণ জবৰ পৰিমাণ বহুত কম ঠিক আছে তো আমি জব কৰিলে ঠিকে আছে মই কওঁ যে জব বেয়া বুলি নকওঁ জব কৰিব লাগে কিন্তু জব কৰিলে কি কৰিব লাগে এটা নিৰ্দিষ্ট ইনকাম থাকিব লাগে ভাল ধৰক আপোনালোকে 1 লাখ 2 লাখ তেনেকুৱা জব কৰক য'ত আপোনাৰ নিজৰ লাইফটো ছেটিছফাইড হ'ব আপুনি আনছেটিছফাইড হ'ব নালাগে আপুনি লাইফত কিবা এটা কৰিব মন গ'ল কিন্তু কৰিব নাপালে এইটো থাকিব লাগে আপুনি কি মৰাৰ পিছত কি কৰিব নেকি কেতিয়াও নকৰে তো মানুহে ইনকাম কি কাৰণে কৰে নিজৰ লাইফটো চলাবৰ কাৰণে ঠিক আছে লাইফটো চলাব হ'লে আমিতো কিবা এটা কৰিব লাগিব আমি যদি ধৰি লওঁ আমি যদি নিৰ্দিষ্ট সৰু বয়সৰ পৰা যদি জেচিন বিভাগৰ নিচিনা যদি আমি নিৰ্দিষ্ট সৰু বয়সৰ পৰা যদি কাম কৰি যাওঁ তেতিয়া পিছলৈ আমাৰ কি হ'ব এটা নিৰ্দিষ্ট বয়সলৈ আমি ছাকচেছ হ'ম আমি যদি 26 বছৰলৈ এডুকেশ্যনৰ পিছত দৌৰি থাকোঁ ডিগ্ৰী কমপ্লিট কৰিম তেনেকৈ 27-28 গুচি যাব তাৰপিছত কি কৰিম আমি জব বিচাৰিম এতিয়া ভাবা 30 বছৰ বুদ্ধাত কি আমি কি কৰিম তেতিয়া নে আমি ফ্ৰীডম পাম নে আমি ক'ৰবাত ঘূৰি ফুৰিব পাৰিম নে আমাৰ ড্ৰিম পূৰণ হয় আমি তেতিয়া কি হ'ব এটা নিজৰ ফেমিলি হ'ব ঠিক আছে কাৰণ মই আগৰ ভিডিঅ'ত কৈছিলে জব ভাল জব কৰিব লাগে কিন্তু তাত কি কৰিব লাগে 1 লাখ 2 লাখৰ ইনকামত থাকিব লাগে ঠিক আছে চ' আগৰখিনি এতিয়া নকওঁ এতিয়া আমাৰ যোনটো মেইন পইণ্ট তাতে কৈ আছোঁ কথাটো চ' আপোনালোকে চাওক নেটৱৰ্ক মাৰ্কেটিংটো বেয়া বুলি কেতিয়াও ভাবিব নালাগে ঠিক আছে কাৰণ নেটৱৰ্ক মাৰ্কেটিং বেয়া হ'লে কেতিয়াও ৱৰ্ল্ডখনত ক'ব গ'লে গোটেই জবে মানুহক খুৱাই থকা নাই জবে দেশখন চলাই কি কৈছে নেটৱৰ্ক মাৰ্কেটিঙে চলাই আছে এতিয়া নেটৱৰ্ক মাৰ্কেটিং কেনেকৈ চলাই আছে তোমাৰ নেটৱৰ্ক মাৰ্কেটিং ইমান কোটি পইচা আছে সেটি টেক্স দি আছে আপোনালোকে গম পায় টেক্সৰ পৰাই চৰকাৰো চলি আছে ঠিক আছে এটা ভেষ্টিজ যদি এটা ফেক কোম্পানী হ'লেহেঁতেন তাক কেতিয়াও ৱৰ্ল্ডৰ 7 নম্বৰ পজিশ্যন নাপায় বা ইণ্ডিয়াৰ 1 নম্বৰ পজিশ্যন কেতিয়াও নাপায় কাৰণ তুমি আপোনালোকে ভাবিছে দিনে প্ৰাইম মিনিষ্টাৰ কি পাগল জানো কি যে যাকে তাকে চাৰ্টিফিকেট দি দিব নম্বৰ 1 ইণ্ডিয়াৰ বা ৱৰ্ল্ডৰ 7 পজিশ্যন দিব জানো আমাৰ ঠিক আছে আমাৰ বোলে মোদী যেনিবা বেয়া ক'ব যোৱা নাই যেতিয়া মোদীয়ে যেনিবা উল্লুৱে যেনিবা তেতিয়ালৈকে ফৰেনৰ মানুহ যোনটো ৱৰ্ল্ডৰ ৰেংকৰ মানুহ হেৰি কৰে সেইটো কি উল্লু জানো সেইটোও নহয় কাৰণ ৱৰ্ল্ডখন ডেভেলপ হৈ আছে আমাৰ ইণ্ডিয়া তলত আছে ষ্টুডেণ্ট লাইফৰ নেটৱৰ্ক মাৰ্কেটিং ইজ এ বেষ্ট ঠিক আছে কাৰণ আমি এতিয়া 18 বছৰত আমি BA ফাৰ্ষ্ট চেমত আছোঁ আমি পঢ়ি আছোঁ আমি পঢ়াৰ লগতে কিবা এটা কৰি যাব পাৰোঁ পঢ়া শেষ হোৱা মানে আমাৰ একাউণ্টত ভাল বেংক বেলেঞ্চ থাকিব ঠিক আছে ত' আমি এনেকুৱা ভাবিব নালাগে আমি 30 বছৰ পিছত কিবা এটা কৰিম কিবা এটা খাম কিবা এটা কৰিম সেইবিলাক ভাবিব নালাগে চ' আপুনি এতিয়া চাওক যোন মানুহে কয় নেটৱৰ্ক মাৰ্কেটিং ফেক বুলি আপুনি তাক ক'ব যে চৰকাৰে কেতিয়াও ফেক কোম্পানী চাৰ্টিফিকেট দি নথয় ঠিক আছে চ' ফেক কোম্পানী হ'লে যে মই আপোনালোক ক'লোঁ যে ৱৰ্ল্ডৰ ৰেংকত নপৰে বা ইণ্ডিয়াৰ নম্বৰ 1 কোম্পানী নহয় চ' ভেষ্টিজ ফেক নহয় ভেষ্টিজ বুলিয়ে কোৱা নাই যোনটো নেটৱৰ্ক মাৰ্কেটিঙৰ ওচৰত চাৰ্টিফিকেট আছে সেইটো কেতিয়াও ফেক হ'ব নোৱাৰে কিছুমান নিৰ্দিষ্ট ফেক কোম্পানীৰ কাৰণে যে গোটেই নেটৱৰ্ক মাৰ্কেটিংটো বেয়া বুলি ভাবিব নালাগে আশা কৰোঁ যাতে আপোনালোকে ইয়াৰ পৰা কিবা এটা বুজি পায় চ' আৰু মাজে মাজে বিকি চেনেলত আহিম ক'বলৈ দুভাগৰমান চ' আজিলৈ থেংক ইউ মোৰ আজি টপিকটো হৈছে ছাকচেছৰ ওপৰত ঠিক আছে চ' বন্ধু বান্ধৱীসকল ছাকচেছ পাবলৈ 7টা কাৰণ আছে ছাকচেছৰ মিনিঙে 7টা চ' 7টা কাৰণো আছে সেইকেইটা যদি কাৰণ যদি আপোনালোকে চোৱা নাই তেতিয়াহ'লে মোৰ চেনেলত গৈ সেই ভিডিঅ'টো চাই ল'ব পাৰে তেতিয়া এইটো ভিডিঅ' ফুল ডিটেইল বুজি পাব ঠিক আছে চ' বন্ধু বান্ধৱীসকল ছাকচেছ এইটো ৱৰ্ডটো শুনিবলৈ একেবাৰে সহজ নিচিনা লাগে যে চবেই পাই যাব ৰাইট কিন্তু ছাকচেছ পাবলৈ বহুত কি কৰিব লাগিব হাৰ্ড ৱৰ্ক কৰিব লাগিব কষ্ট কৰিব লাগিব আপুনি ইনে এটা এক্সাম্পল আছে আপুনি ঘৰত বহি আছে ঘৰত বহি যদি ভাবে অহাৰ 5 বছৰৰ ভিতৰত মই কি মুকেশ আম্বানী টক্কৰ হৰুৱাই দিম মুকেশ আম্বানী বেংক বেলেঞ্চ উৰাই দিম তাৰ সমান টক্কৰ লৈ ল'ম সেই বুলি যদি ভাবি থাকে আপুনি ঘৰত বহি একো যদি কামেই নকৰে অকল কথাটো ভাবি আছে তেতিয়া কি আপুনি ছাকচেছ পাব কেতিয়াও নাপায় 5 বছৰ বাদ দিয়ক আপুনি গোটেই লাইফ টাইম ঘচি থাকক তেতিয়াও ছাকচেছ নাহে হয়নে চ' ছাকচেছ পাবলৈ কি হ'ব লাগিব হাৰ্ড ৱৰ্ক কৰিব লাগিব কষ্ট কৰিব লাগিব আৰু বন্ধু বান্ধৱীসকল এটা কথা আছে এইটো পুৰা চিৰন্তন সত্য কথা হয় যোনটো কথা হৈছে যে বন্ধু বান্ধৱীসকল ভালকৈ শুনি ল'ব এই কথাটো যে যোন মানুহে ৰাতিপুৱাই শুই উঠি তাৰ নিজৰ দিনটোত কি কাম আছে কি কৰিম যোনখিনি মানুহে ভাবি একদম নিজৰ লিষ্টমতে কামখিনি প্ৰত্যেক দিনে কৰি যায় সেইখিনি মানুহে ছাকচেছটো
পায়গে যোনখিনি মানুহে শুই উঠিয়ে দিনটো এনেই বেকাৰ বহি মেলি দিনটো একো না প্লেন আছে না কিবা আছে এনেই বহি এনেই জীৱন তেনেকৈ কটাই আছে সিহঁতি কোনো মানুহে ছাকচেছ হ'ব নোৱাৰে সিহঁতি দিনটো বহি ভাবি থাকিব মই অহা বছৰত আমুক কৰিম ঘৰত বহি ভাবিয়ে থাকিব বাট কাম নকৰে তেনেকুৱা মানুহ জানো কোনোবা ছাকচেছ হ'ব ভগৱানে কাক ছাকচেছ দিব যোনবোৰ মানুহ ৰাতিপুৱাই শুই উঠি নিজৰ কষ্ট হাৰ্ডৱৰ্ক কৰি মেলি কামখিনি সদায় ৰেগুলাৰ যোনখিনি কাম কৰিব লাগে সেইখিনি কৰি গৈছে সেইবোৰ মানুহকেতো ভগৱানে ছাকচেছ দিয়ে ন ৰাইট চ' বন্ধু বান্ধৱীসকল কেতিয়াও ছাকচেছৰ মিনিংটো ক'ব গ'লে শুনিবলৈ বহুত উজু ছাকচেছ কিন্তু ইয়াত তাৰ পিছফালে যোনখিনি কষ্ট লুকুৱাই আছে সেইখিনি কষ্ট যোনখিনি মানুহে অলৰেডি কৰি আহিলে হাৰ্ডৱৰ্ক কষ্টখিনি সেহেঁতিহে গম পায় যে ছাকচেছ এটা পাবলৈ হ'লে কিমান কষ্ট কৰিব লাগে ৰাইট চ' বন্ধু বান্ধৱীসকল এটা কথা আছে ঠিক আছে এইটো কথা একদম ভালকৈ শুনি ল'ব যে এটা হাতী আছিল অ'কে এখন অৰণ্যত এটা হাতী আছিল হাতীটোৱে যেতিয়া ক'ৰবাত অৰণ্যখনৰ পৰা বাহিৰলৈ কোনোবা ঘৰৰ মানুহৰ ওচৰলৈ ক'ৰবাত ওলাই যায় গোটেই হাতী জাকটো তেতিয়া কি হয় ক'ৰবাত গাঁও এখনলৈ গ'ল বোলে হাতী জাকটো তেতিয়া এখন গাঁৱত যিমানবোৰ বুঢ়া মানুহ আছিলে সিহঁতে কি কৰে হাতীটোৰ ওচৰত হাতযোৰ কৰি থৈ প্ৰণাম কৰে ৰাইট তাৰপিছত সেইখিনি কৰি থাকোঁতে সিহঁতৰ হাতীটোৰ লগতে দুটামান কুকুৰ আছিল কিছুমান সেই কুকুৰখিনিয়ে যেতিয়াই সেই গাঁৱৰ মানুহবোৰে হাতযোৰ কৰি হাতীটোৰ ওচৰত প্ৰণাম কৰে সেইটো টাইমতে কুকুৰখিনিয়ে বেয়া ভুকি থাকে ভক ভক কৰি থাকে ঠিক আছে তাৰপিছত এনেকৈ দেখি এদিন হাতীটোৱে গৈ কুকুৰটোক সুধিলেগৈ যে তই যদি মোৰ ওচৰত ইমান ভুকি থাক কি কাৰণে কিয় ভুক ভুক কৰি থাক ঠিক আছে তেতিয়া কুকুৰটোৱে ক'লে কি যে মই তোমাক বেয়া নাপাওঁ বাট তোমাৰ ওচৰত যোনখিনি মানুহে হাতযোৰ কৰি ৰখি আছে সিহঁতক মোৰ দেখিব পৰা নাই জ্বলিছোঁ সেইটো কাৰণে মই ভুকি থাকোঁ চ' বন্ধু বান্ধৱীসকল আপুনি যিয়ে নাথাকক কিয় আপুনি আপোনাৰ মাইণ্ডছেটটো হাতী সমান থাকিব লাগিব ঠিক আছে হাতীৰ নিচিনা আপুনি চোচ ৰাখিব লাগিব আপোনাৰ পিছত যিমানটা কুকুৰে নুভুকক কিয় ভুকি থাকক আপুনি যদি শুদ্ধ পথত যদি চলি আছে আপোনাক কোনো একো ঘেণ্টা হিলাব নোৱাৰে ৰাইট সেইটো কাৰণে হাতী সমান চোচ ৰাখিব লাগে ঠিক আছে হাতী সমান বলৱান শক্তিশালী হ'ব লাগে অ'কে আৰু এটা বন্ধু বান্ধৱীসকল বেচিকলি আমাৰ ইণ্ডিয়াত ক'ব গ'লে ল'ৰা ছোৱালী জন্ম হোৱাৰ পিছত যেতিয়া জন্ম হ'ল তাৰপিছত 10 বছৰ পিছত বা ধৰি লওক 15 বছৰ পিছত বুলি ধৰিছোঁ 15 বছৰ পিছৰ পৰা ধৰি আমাৰ ল'ৰা ছোৱালীয়ে কি বিচাৰে ছাকচেছ নিবিচাৰে ফাৰ্ষ্টত বিচাৰে কি গম পায় নাই GF গাৰ্লফ্ৰেণ্ড বিচাৰে যেতিয়া 10 বছৰ পাৰ 15 বছৰ ভিতৰত থাকে বা 15 বছৰ আপ হৈ থাকে সেইটো সময়ত বিচাৰে কি গাৰ্লফ্ৰেণ্ড তাৰপিছত যেতিয়া গাৰ্লফ্ৰেণ্ডে বেকআপ চেকআপ দি দিলে সিহঁতৰ কিবা কাজিয়া চাজিয়া হৈ গ'ল সিহঁতৰ নিজৰ লগত মিলা প্ৰীতি নহ'ল তাৰপিছতহে সিহঁতি গাৰ্লফ্ৰেণ্ডক যেতিয়া বেকআপ দিয়াৰ পিছত সিহঁতৰ নিজৰ জোচটো মাইণ্ডলৈ কি আহে যে মই এতিয়া ছাকচেছ হ'বই লাগিব তাইক এতিয়া মই কিবা এটা কৰি দেখুৱাবই লাগিব এসময়ত তাই মোক এনেকৈ বেকআপ কৰিছিলে ৰাইট সেইটো কথালে মাইণ্ডলৈ আমাৰ ইণ্ডিয়া মানুহ এনেকৈ চলি থাকে মাইণ্ডটো বাট আমাৰ ইণ্ডিয়া যদি বাহিৰত যদি চাওঁ তেতিয়াহ'লে বাহিৰৰ মানুহবোৰে সৰু পাই যেনেকৈ জাষ্টিন বেবাৰ সি 7 বছৰৰ পৰা গান ষ্টাৰ্ট কৰি দিছিলে তাৰপিছত 7 বছৰ পৰা কৰোঁতে কিমান মানুহ গুচি গ'ল সি 12 বছৰত ছাকচেছ পাই গুচি গ'ল কিমান বছৰ পাইছিলে 12 বছৰ ছাকচেছ পাই গুচি গৈছিলে হয় নাই এতিয়া আমাৰ ইণ্ডিয়া মাইণ্ডছেটটো কি যে জন্ম হোৱাৰ পিছত এই গাৰ্লফ্ৰেণ্ড GF লাগে কিন্তু আমাৰ বাহিৰৰ দেশৰ মাইণ্ডছেটটো কি সিহঁতি ফাৰ্ষ্টত গাৰ্লফ্ৰেণ্ড GF নিবিচাৰে সিহঁতি বিচাৰে কি জন্ম হোৱাৰ পিছত যোনবোৰ বাহিৰৰ দেশৰ মানুহ আছে সিহঁতি ফাৰ্ষ্টত বিচাৰে নিজৰ ছাকচেছটো সিহঁতি গম পায়ে যদি মই এবাৰ যদি ছাকচেছ হৈ যাওঁ পিছত এই গাৰ্লফ্ৰেণ্ড GF BF এইবোৰ অলৰেডি সিহঁতি পায়ে যাব হয় নাই কিন্তু আমাৰ ইণ্ডিয়াৰ মানুহৰ মাইণ্ডছেটটো কেনেকুৱা জন্ম হোৱাৰ পিছত লাগিব গাৰ্লফ্ৰেণ্ড GF BF তাৰপিছত যদি GF BF বেকআপ দিয়ে তাৰপিছতে সিহঁতৰ মনটো ভাঙি যায় মনটো ভাঙাৰ পিছত সিহঁতৰ এটা মনত জুই উৎপন্ন হৈ যায় তাৰপিছতে সিহঁতি কি হয় কাম কৰে ছাকচেছত লাগি যায় কিন্তু তেতিয়ালৈকে সিহঁতৰ বয়স কিমান হৈ যায়গৈ মেক্সিমাম 25 বছৰ পৰা 30 বছৰ বহুতৰ পাৰেই হৈ গুচি যায় ৰাইট কিন্তু বিদেশত যদি চাব যাওঁ বিদেশৰ মানুহে সেই 7 বছৰ সৰু পায় সিহঁতৰ নিজৰ কেৰিয়াৰটোৰ কাৰণে সিহঁতি ষ্টাৰ্ট কৰিয়ে দিয়ে যিয়ে কৰ্ম নকৰক কিয় সিহঁতি ছাকচেছৰ কাৰণে আগত লাগিয়ে যায় জীৱনটো ফাৰ্ষ্টত সফলতা হ'বলৈ সিহঁতি সেইটো কাৰণেই বিদেশৰ মানুহে কম বয়সৰ ভিতৰতে সোনকালে ছাকচেছ হৈ যায়
তাৰপিছত ছাকচেছ হোৱাৰ পিছত গম পায় বাকী এইবোৰ GF BF এইবোৰ মানে একেবাৰে পাৰ্মানেণ্ট হৈ গুচি যায়। যদি আপোনাৰ ওচৰত পইচা আছে তেতিয়াহে আপোনাৰ গাৰ্লফ্ৰেণ্ড আপোনাৰ লগত টিকি থাকিব, বা আপোনাৰ গাৰ্লফ্ৰেণ্ডৰ যোনখিনি মাক বা পৰিয়ালৰ মানুহ আছিলে তেতিয়াহে আপোনাক দিব, যদি আপোনাৰ ভাল ইনকাম আছে কিবা আছে। যদি আপোনাৰ ওচৰত একোৱেই নাই, বেংক বেলেঞ্চ 0 হৈ আছে, তেতিয়াহ'লে আপোনাৰ গাৰ্লফ্ৰেণ্ড আপোনাৰ লগত টিকি থাকিব জানো? নাথাকে। তেতিয়া আমাৰ পৰিস্থিতিটো কি হ'ব? ইণ্ডিয়াৰ নিচিনা। এতিয়া আমাৰ বৰ্তমান যোনটো পৰিস্থিতি চলি আছে, এতিয়াও সৰু সৰু ল'ৰা কি গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড GF BF লাগে ফাৰ্ষ্টত। এতিয়া নিজৰ লাইফৰ কথা নাভাবে, ফাৰ্ষ্টত গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ডৰ কথা ভাবে। সেইটো কাৰণেতো আমাৰ লাষ্টত এতিয়া খবৰলৈ গ'লেও মানে কিমান এইফালে চুইচাইড হোৱা বা এইফালে মানুহ মৰা বহুতখিনি অপৰাধ বা ক্ৰাইম হৈ আছে। সেইখিনি কথা এতিয়া যদি ক'ব যায় বহুত দীঘল হৈ যায় ভিডিঅ'বোৰ, চ' ক'বলৈও মন নাযায়, নকওঁ। চ' বন্ধু বান্ধৱীসকল কথাটো বুজি পাইছে নহয় যে ছাকচেছ হ'বলৈ আপোনাৰ ফাৰ্ষ্টত প্ৰথম কাম হৈছে কি? হাৰ্ডৱৰ্কিং কৰিবই লাগিব, তেতিয়াহে আপুনি ছাকচেছ পাব। আৰু 2 নম্বৰ কাৰণটো হৈছে আমাৰ ইণ্ডিয়াত, এইটো বৰ্তমান অকল আমাৰ ইণ্ডিয়াতে চলি থাকে, বেলেগ কাণ্ট্ৰিত ইমান নচলে, বাট ইণ্ডিয়াত চলি থাকে যে বয়সত হোৱাৰ পিছত ফাৰ্ষ্টত আমাৰ ল'ৰা ছোৱালীয়ে কি বিচাৰে? GF BF বিচাৰে। এইটো আপুনি কেঞ্চেল কৰক, GF BF মাৰো বুলি, ঠিক আছে? আপুনি ফাৰ্ষ্টত ফ'কাছ ক'ত দিয়ক? ছাকচেছত দিয়ক ফ'কাছটো। যেতিয়া আপোনাৰ ওচৰত ছাকচেছ আহি গ'ল, হাতত যেতিয়া ছাকচেছ পাই গ'ল আপুনি মুঠিত, এই GF BF এইবোৰ ডাইৰেক্ট পাৰ্মানেণ্ট আপোনাৰ কাৰণে আহি যাব, একেবাৰে লাইফ টাইমৰ কাৰণে, ঠিক আছে? কিন্তু আমাৰ ইণ্ডিয়াৰ মানুহৰ কি? ফাৰ্ষ্টত GF BF। এই চ'ৰ্চটো আপোনাৰ মাইণ্ডছেটটো চেঞ্জ কৰক। ফাৰ্ষ্টত আপুনি বলিয়া হওক, কিহত বলিয়া হওক? ছাকচেছৰ ওপৰত বলিয়া হওক। যিয়ে আপুনি ফিল্ডত নাথাকে কিয়, তাৰ ফিল্ডত আপুনি বলিয়া হৈ যাওক, তাৰ সেইটো ফিল্ড গ্ৰহণ কৰক পূৰা ভালকৈ। তাৰপিছত আপোনাৰ GF BF এইবোৰ অলৰেডি পাৰ্মানেণ্ট বনিয়ে যাব লাইফ টাইমৰ কাৰণে। চ' বন্ধু বান্ধৱীসকল, এইটোৱে আছিলে ছাকচেছৰ ওপৰত মিনি মটিভেশ্যন দুটা ভিডিঅ'। চ' ভিডিঅ' চাই কেনেকৈ পালে ক'ব, যদি বন্ধু বান্ধৱীসকলে যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক, কাৰণ আপোনাৰ হাততে আপোনাৰ গোটেই দুনিয়াখন আছে। আপোনাৰ আজি এটা শ্বেয়াৰ গোটেই অহা কাইলৈ গোটেই মানুহৰ দুনিয়াখনৰ মাইণ্ডছেট চেঞ্জ কৰি দিব পাৰে আপোনাৰ এটা শ্বেয়াৰে। যদি আপুনি নিবিচাৰে বাদ দিয়ক, যদি বিচাৰে কৰিব পাৰে, সেইটো আপোনাৰ ওপৰত ডিপেণ্ড কৰে। চ' বন্ধু বান্ধৱীসকল আজিলৈ পায়, আৰু এনেদৰে নতুন নতুন ভিডিঅ' আনি আছোঁ বেলেগ বেলেগ টপিকৰ ওপৰত। যদি ভিডিঅ'টো চাই ভাল পালে লাইক এটা কৰি দিব, আৰু